হ্যালো ফ্রেন্ড, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। মই ৰাজ্জাকৰ আপোনালোকে চাই আছে আৰ্জিত কে টুটৰিয়েল। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব তেওঁলোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ নটিচ আহিছে। সেই নটিচটোত কি আহিছে সেইটোৰ বিষয়ে আলোচনা কৰিম। আৰু এইটো নটিচ আহিছে সকলো ছাত্ৰ ছাত্ৰীৰ বাবে, যিসকলে প্ৰাইভেট পঢ়ি আছে আৰু যিসকলে গভৰ্ণমেণ্ট কলেজত পঢ়ি আছে সকলোৰে বাবে এই নটিফিকেশ্যনটো আহিছে। তো কি নটিফিকেশ্যনটোত আছে এই ভিডিঅ'টোত আমি আলোচনা কৰিম। তো ফ্ৰেণ্ড, ভিডিঅ' ষ্টাৰ্ট কৰাৰ আগতে আৰু এটা আপোনালোকৰ ৰিকুৱেষ্ট, যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা যদি আপোনালোকে মোৰ চেনেলটোত নতুন ভিজিট কৰিছে, তেতিয়াহ'লে নিশ্চয় এনেকুৱা ধৰণৰ নটিফিকেশ্যনৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তো ফ্ৰেণ্ড, ষ্টাৰ্ট নাও। তো ফ্ৰেণ্ড, নটিফিকেশ্যনটো আহিছে, আজিৰ যিটো নটিফিকেশ্যন আহিছে সেইটো হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ বাবে, যে প্ৰাইভেট ছাত্ৰ ছাত্ৰী আৰু গভৰ্ণমেণ্ট ছাত্ৰ ছাত্ৰী সকলোৰে বাবে আহিছে। তো ইয়াত লিখা আছে কি, যে ফিজ ষ্ট্ৰাকচাৰ যিটো আপোনাৰ পৰীক্ষাৰ এটা মাচুল দিব লাগে সেইটোৰ বিষয়ে আহিছে। তো যিসকলে ছায়েন্সত পঢ়ে বা কিছুমান আৰ্টছত পঢ়ে সকলোৰে কিছুমানৰ প্ৰেক্টিকেল আছে আৰু কিছুমানৰ প্ৰেক্টিকেল নাই, সেইবিলাকৰো ফিজ দিব লাগে। আৰু কোনটো ছাবজেক্টত কিমান টকা, কিহৰ বাবে কিমান টকা লাগে সকলো লিষ্টটো বোৰ্ডৰ পৰা দি দিছে, যে পৰীক্ষাৰ বাবদ ইমান টকা দিব লাগিব বা এটা ছাবজেক্টৰ বাবে ইমান টকা দিব লাগিব, প্ৰেক্টিকেলৰ বাবে ইমান টকা দিব লাগিব, বা প্ৰাইভেট ছাত্ৰ ছাত্ৰীৰ বাবে যে তেওঁলোকক কিমান কিমান দিব লাগিব সকলোখিনি লিষ্ট দি দিছে। তো মই লিষ্টটো দেখুৱাই আছোঁ। তো ইয়াত চাওক, সেই লিষ্টটোত দিয়া আছে যে মই জাষ্ট দেখুৱাই দিছোঁ যে এক নম্বৰত লিখা আছে ৰেগুলাৰ, যিসকল ৰেগুলাৰ ষ্টুডেণ্ট তেওঁলোকৰ এক্সামিনেশ্যন ফিজ দিব লাগিব 500 টকা। তাৰপিছত মাৰ্কশ্বিটৰ বাবে দিব লাগিব 200 টকা আৰু চাৰ্টিফিকেটৰ বাবদ দিব লাগিব 200 টকা। তাৰপিছত প্ৰেক্টিকেল এক্সামিনেশ্যন সেইটো 100 টকাকৈ দিব লাগিব পাৰ ছাবজেক্ট। আপোনাৰ যদি 3টা প্ৰেক্টিকেল আছে তেতিয়াহ'লে 300 টকা দিব লাগিব, বা এটা প্ৰেক্টিকেল থাকিলে 100 টকা, বা 2টা থাকিলে 200 টকা, এনেকৈ দিব লাগিব। তো এনেকুৱাকৈ এই লিষ্টটো আহিছে আৰু তলত আৰু আছে, আপোনালোকে ডাউনলোড কৰি এইটো ডাউনলোড কৰি আপোনালোকে চাই ল'ব। মই ডাউনলোডৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা যাই পিনি আপোনালোকে ডাউনলোড কৰি লৈ ল'ব। আৰু যদি আপোনালোকে ডিছক্ৰিপশ্যনত লিংকৰ পৰা যদি ডাউনলোড কৰিব নিবিচাৰে, তেনেহ'লে আপোনালোকে ফেচবুকত ছাৰ্চ কৰিব আৰজেড কে টুটৰিয়েল, তেতিয়া মোৰ এটা ফেচবুক পেজ ওলাব আৰু সেই ফেচবুক পেজটোত অলৰেডি মই আপলোড কৰি থৈছোঁ, তাৰপৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ' ইমানেই আছিল। যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডবিলাকত এটি শ্বেয়াৰ কৰি দিয়ক। তো ফ্ৰেণ্ড, থেংক ইউ।